গাড়ি কিনার সময়ত মটৰ বীমা লোৱাটো বাধ্যতামূলক। বাজাজ এলায়েন্স জেনেৰেল ইঞ্চুৰেঞ্চৰ ৰিটেইলাৰ আণ্ডাৰ ৰাইটিং হেড গুৰুদীপ বাট্টাই কৈছিল যে প্ৰায় মানুহে বীমা কৰোঁতে প্ৰয়োজনীয় এডন ল'বলৈ পাহৰি যায়, যিয়ে দুৰ্ঘটনা বাহনৰ ক্ষতিৰ ক্ষেত্ৰত আঁচনিধাৰকসকলক সম্পূৰ্ণ দাবী প্ৰাপ্ত কৰাত বাধা প্ৰদান কৰে। মটৰ বীমাৰ এই এডনবোৰে বাহনৰ মালিকসকলক চাপৰ পৰা সকাহ দিব। গাড়ী বীমাত এডন অন্তৰ্ভুক্ত কৰাটো আপোনাৰ বাবে লাভজনক। মটৰ বীমাৰ এই এডনবোৰে বাহনৰ মালিকসকলক চাপৰ পৰা সকাহ দিয়ে। বাহন প্ৰতিস্থাপন এডন, যদি গাড়ীখন সম্পূৰ্ণৰূপে ধ্বংস হয় তেন্তে এই এডনটো কামত আহে। ইয়াত একেই গাঁথনি, মডেল, সুবিধা, স্পেচিফিকেশ্যনৰ সমান বা ওচৰত বাহন থাকিব পাৰে। এই আৱৰণে চুৰি বা গাড়ীৰ ক্ষতিৰ ক্ষেত্ৰত গাড়ীখনৰ ইনভয়েচ মূল্য দাবী কৰিব পাৰে। ই গাড়ীখনৰ অন ৰোড মূল্য পৰিশোধ কৰে। ইঞ্জিন সুৰক্ষা, ই এডন কাৰৰ ইঞ্জিনত পানী জমা হোৱা, গিয়াৰবক্সৰ ক্ষতি, হাইড্ৰষ্টেটিক লকৰ ক্ষতি আদি ঘটনাৰ পৰা সুৰক্ষা প্ৰদান কৰে। ইঞ্জিনটোক ইয়াৰ অংশ যেনে চিলিণ্ডাৰ হেড, পিষ্টন, টেংকষ্টাফ, সংযোগী, ৰদ সলনি কৰা বা মেৰামতি কৰাৰ বাবে ব্যয় দাবী কৰিবলৈ অনুমতি প্ৰদান কৰে। গাড়ীখনৰ ব্যৱহাৰযোগ্য উপাদান যেনে লুব্ৰিকেণ্ট, ইঞ্জিন অইল, ব্ৰেক অইল, নাট বল্ট, অইল ফিল্টাৰবোৰ মটৰ বীমা আঁচনিৰ অধীনত বাদ দিয়া হৈছে। দুৰ্ঘটনাৰ দাবীৰ সময়ত বাহনৰ মালিকসকলে এই অংশবোৰ সলনি কৰাৰ বাবে ব্যয় বহন কৰিব লাগিব। সংযোজক আৱৰণে এনে ক্ষতিৰ পৰা সুৰক্ষা প্ৰদান কৰিব। গতিকে আজিৰ পৰা ইঞ্চুৰেঞ্চ কৰিলে আপুনি এডন ছাৰ্ভিচটো ল'বলৈ নাপাহৰিব। নিউজ ডেস্ক, টাইমছ, গুৱাহাটী।